বিশেষ পাত্ৰৰ সহায়ত এক থেৰাপী। মানসিক চাপ, অনিদ্ৰা, কঁকালৰ বিষ, আঁঠুবিষ নিৰাময় কৰে ছাউণ্ড হিলিং থেৰাপীয়ে। ভিন্ন ৰোগ নিৰাময়ৰ বাবে এয়া ছাউণ্ড হিলিং থেৰাপী। ৰোগ নিৰাময়ৰ এক ব্যতিক্ৰমী পদক্ষেপ। মহিলাগৰাকীয়ে কেইটিমান ধাতুৰ পাত্ৰৰ সহায়ত ৰোগীৰ দেহত কম্পন সৃষ্টি কৰিছে। এই ব্যতিক্ৰমী পদক্ষেপেৰে তেজপুৰৰ নিবাসী স্বীতি চক্ৰৱৰ্তীয়ে গোলাঘাটৰ সমাজ সেৱিকা ৰশ্মি ফুকনৰ সহযোগত বহু লোকক আৰোগ্য কৰিবলৈ সক্ষম হৈছে। ছাউণ্ড হিলিং বুলি কয়, এইটো আমাৰ মোৰ কাৰণে নতুন আছিলে আজিৰ পৰা 3 মাহৰ আগতে। যোৱা জানুৱাৰী 27 তাৰিখে মই ছাউণ্ড হিলিং থেৰাপিটো লৈছিলোঁ। মানে মোৰে বান্ধৱী স্বীতি চক্ৰৱৰ্তী, ছাউণ্ড হিলাৰ তেজপুৰৰ, তেওঁৰ ওচৰত লৈছিলোঁ। মই 3 দিন ললোঁ আৰু 3 দিনৰ পিছত আজিলৈকে মই মোৰ বহু বছৰীয়া পুৰণি মাইগ্ৰেন অসুখটো মই ভাল পাই আছোঁ। আৰু তাৰোপৰি যিটো মানে শাৰীৰিক সমস্যাসমূহটো ভাল হৈছেই, তাৰোপৰি মানসিকভাৱে যথেষ্ট মই সবল আৰু সক্ৰিয় অনুভৱ কৰিছোঁ। সেইকাৰণে ভাবিলোঁ যে গোলাঘাটত প্ৰথমে মোৰ ঘৰৰ মা বাইদেউ বা আমাৰ 2খন ঘৰৰ মানুহসকল আৰু মোৰ আমাৰ শুভাকাংক্ষীসকল, লগতে ওচৰ চুবুৰীয়াসকলক, যিসকলে মানে পীড়াত ভুগি আছে, শাৰীৰিক পীড়াত ভুগি আছে, তেওঁলোকক যদি মই এই ছাউণ্ড হিলিঙৰ জৰিয়তে অকণমান সকাহ দিব পাৰোঁ মোৰ ভাল লাগিব। সেয়েহে ভাবিলোঁ আমি গোলাঘাটত এটা কৰোঁ, আমাৰ ঘৰতে এটা কৰোঁ। সেয়েহে আমি এটা তাৰিখ মিলাই পেলাই 21-22-23 কালি আমাৰ শেষ হৈছে ছাউণ্ড হিলিং থেৰাপিটো। 3 দিন আমি কৰিলোঁ আৰু ঘৰতে কৰিলোঁ, আৰু যিসকলে কৰিছিলে তেওঁলোকে বহুত উপকৃত হৈছে বুলি কৈছে, ভাল লাগিছে। পূৰ্বতে ভাৰতত এই ছাউণ্ড হিলিং থেৰাপীৰ ব্যৱস্থা আছিল যদিও প্ৰচাৰ আৰু প্ৰসাৰ বৃদ্ধি নোহোৱাত চুবুৰীয়া দেশ তিব্বতত বৰ্তমান এই থেৰাপী অতি জনপ্ৰিয় হৈ পৰে বুলি উল্লেখ কৰে তেজপুৰৰ নিবাসী স্বীতি চক্ৰৱৰ্তীয়ে। ছাউণ্ড হিলিং এটা ভীষণ এনচিয়েণ্ট থেৰাপী, যিটো ভাৰততে আগতে ইনিচিয়েলি ভাৰততে আছিলে, কিন্তু এজন টিবেটিয়ান মংকে ইয়াৰ পৰা গোটেই নলেজটো লৈ গৈ টিবেটৰ পৰা গোটেই ৱৰ্ল্ডত এইটো ফেমাছ কৰিলে। এতিয়া গোটেই পৃথিৱীত এইটো নলেজ বিয়পিছে, কিন্তু আমাৰ ভাৰতত সিমান এটা ফেমাছ হোৱা নাই, স্পেচিয়েলি অসমত সিমান ফেমাছ হোৱা নাই। পদ্ধতিটো কেনেকুৱা ধৰণৰ? ছাউণ্ড হিলিং ডিলছ উইথ ভাইব্ৰেশ্যন। একচুৱেলি বেচিকেলি আমিতো ভাইব্ৰেশ্যন, আমাৰ এট এ চেল লেভেল আমি যদি এটা নিউট্ৰন বা প্ৰ'টন বা ইলেক্ট্ৰন এটা যদি আমি ডিভাইড কৰি দিওঁ, তাৰ ভিতৰত আপুনি ফ্ৰিকুৱেঞ্চিৰ বাহিৰে একো নাপায়। চ' বেচিকেলি আমাৰ গোটেই এক্সিষ্টেঞ্চটো ফ্ৰিকুৱেঞ্চি হয়। চ' ছাউণ্ড হিলিং ক্ৰিয়েটছ এ পজিটিভ ফ্ৰিকুৱেঞ্চি, যিটো ফ্ৰিকুৱেঞ্চিয়ে আমাৰ ভিতৰত যিখিনি এলাইনমেণ্টৰ অভাৱ হোৱাৰ কাৰণে ফিজিকেল এইলমেণ্টছ হয় বা আমাৰ ইম'শ্যনেল বা মেণ্টেল প্ৰব্লেমছ হয়, যেনেকৈ ডিপ্ৰেশ্যন, ষ্ট্ৰেছ, যিটো আজিকালি বিষয় নৰ্মেল ফিজিকেল এইলমেণ্টছ লাইক বেক পেইন অৰ এনি ফিজিকেল এইলমেণ্ট, দিছ ইজ কজ ডিউ টু নন এলাইনমেণ্ট অফ আৱাৰ ফিজিকেল ইণ্টাৰনেল ষ্ট্ৰাকচাৰ। চ' আমাৰ যিখিনি চক্ৰাছ আছে, 7 মেইন চক্ৰাছ, দিজ আৰ এছ'চিয়েটেড উইথ আৰ অৰ্গনছ অফ দ্য ফিজিকেল বডি। এতিয়া এই ভাইব্ৰেশ্যনটোৱে যিটো ফ্ৰিকুৱেঞ্চি ক্ৰিয়েট কৰে দিছ বাউলছ, সেই ফ্ৰিকুৱেঞ্চিটো আমাৰ ভিতৰৰ যিটো নন এলাইনড ছিষ্টেম আছে তাক প্ৰপাৰলি এলাইন কৰে, ফ্ৰিকুৱেঞ্চিটো এডজাষ্ট কৰে। ইন দ্য প্ৰচেছ আমাৰ ফিজিকেল বডিটো হিল হয়। ইফ ইউ গ' ফৰ 1 ছেশ্যন, ইন দ্য ইনিচিয়েল ছেশ্যন আমাৰ ইনষ্টেণ্টলি ভীষণভাৱে এলাইনড আৰু ষ্ট্ৰেছ ফ্ৰী ফিল হয়। কোনো ঔষধ নোখোৱাকৈ শাৰীৰিক অসুস্থতা, দেহৰ বিভিন্ন অংশত বিষ, অনিদ্ৰা, মানসিক চাপ আদি নিৰাময় কৰে এই ছাউণ্ড হিলিং থেৰাপীয়ে। গোলাঘাটৰ পৰা ৰাজীৱ কৰ্মকাৰৰ ৰিপৰ্ট, টাইম 8।